City 18. Tinisukiaৰ microfinance protesthanor birudhe ulai ahil ha ha mohila. Rinor Christi adayar namot harakhastir obhijog tulile khuddho mohila hokole. Gaonot probesh korile bhoyongkor poristhitiro hokiyoni pradan korile protibadkari mohilae. Gaonot nuhumabo. Bhoyongkor hobo poristhiti. Microfinance protesthanoloi mohilar hokiyoni. Dabi korise je Assam sarkara Microfinance or Gunu manager, Amar Gao Huya, Humaula Nidibo, Jodi Humai, Hoto Amarto Gao Manu Boat Kongo Tagano. Not talking about that Amak Kisti Kuzibula, I mean Mario Dibo Pari Tinisukiaৰ Toranit Mohila Pitru Microfinance Companyৰ Birute, Tinisukia Zidar, Ohom Orunasol Kimantoborti, Torani Gaut Ula Hil Ho Ho Mohila Torani Pratomic Bitteler Prekagrihot. Mohila Committee, Aru Satra Mukti Hongram Committee, Pengiri Ansoli Committee, Hohojgot, Protibat High Posta Correct Kupto Mohila Kokole Protibat Kari Hokolor Dabi, Microfinance Protestant Rin Rehai, Torani Gaur Pitu Pasul Rehai, Aru Krikogneta Akhil Gogoiৰ Mukti If a microfinance company Hondorbot, Sorkar or Bumikako Homalusna Kore, Satra Mukti Hongram Committee. তেওলোকে আরবিআই জি নিদেখনা হে নিদেখনা কেনে বুয়া মানে দেখাই তার পিছত সরকার সকমুডা কুলি লিখে থাকে আমার সরকারে আহ্বান থাকিব অতি শীঘ্র এই মহিলা সকল কথা বিলা শুনো আপোনালোক মহিলা সকলক লৈ প্রতিখন আসনি ঘোষণা করে প্রতিখন আসনি মহিলা সকলক লগত লৈ করে আর এই মহিলা সকল যেটা রাজপথলে উলাব আহিব লগা সময়খিনি এই মহিলা সকল যেটা ডিসি অফিস ঘেরাও করিব এই মহিলা সকল যেটা সাকুল অফিস ঘেরাও করিব তার পিছত তার কারণে কিন্তু এই মহিলা সকল জগরিয়া নহয় ইয়ার কারণে জগরিয়া হব কিন্তু আপোনালোকৰ সরকার আপোনালোকৰ এই প্রশাসন আমার কথা একদম স্পষ্ট আমার ঋণ মাফ হব লাগিব করোনা সৃষ্ট পরিস্থিতিৰ বাবে থানবান হৈ পৰিছে গ্রাম্য অর্থনীতি যাৰ পৰিপ্ৰেক্ষিতত মাইক্ৰোফাইনান্স প্ৰতিষ্ঠানৰ পৰা লোৱা ঋণসমূহ ঘূৰাবলৈ অসমৰ্থ হৈ পৰিছে গাঁৱৰ মহিলাসকল এনে পৰিস্থিতিত মাইক্ৰোফাইনান্স প্ৰতিষ্ঠান কৰ্তৃপক্ষই কিস্তি পৰিশোধৰ বাবে হাৰাশাস্তি কৰাত ক্ষুব্ধ হৈ পৰিছে তৰানী গাঁৱৰ মহিলাসকল ডিগপুৰ পৰা ৰিনা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট বৰপেটা সত্ৰটো মহাপুৰুষ মাধৱদেৱৰ কীৰ্তন মহোৎসৱ পালন কৃষ্ণ নাম আৰু হৰি নাম ধ্বনিৰে মুখৰিত সত্ৰ নগৰী বৰপেটা সত্ৰ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য মহাপুৰুষ মাধৱদেৱৰ স্থাপিত তিনিও ৰাজ্যৰ বন্দনীয় থান বৰপেটা সত্ৰত আজি পালন কৰা হয় মাধৱদেৱ গুৰুজনাৰ তিৰুভাৱ তিথি বৰপেটা সত্ৰত মাধৱদেৱৰ তিৰুভাৱ তিথি কীৰ্তন মহোৎসৱ হিচাপে পালন কৰা হয় আৰু কীৰ্তন মহোৎসৱ উপলক্ষে বৰপেটা সত্ৰত আজি ভক্ত বৈষ্ণৱৰ সমাগম হয় গুৰুজনাৰ প্ৰতি সেৱা জনোৱাৰ বাবে পুৱাৰে পৰাই সত্ৰত সমাগম হয় ভক্তৰ পুৱাৰ পৰাই আজি সত্ৰত অনুষ্ঠিত হয় নাম প্ৰসংগ কৃষ্ণ নাম ধ্বনিৰ ৰখেৰে মুখৰিত হৈ পৰে সত্ৰ নগৰী বৰপেটা মাধৱদেৱৰ তিৰুভাৱ তিথি মহোৎসৱ বৰপেটা সত্ৰত 10 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে আৰু এই সন্দৰ্ভত আমাৰ সংবাদদাতা নিৰঞ্জন দাসৰ এক বিশেষ প্ৰতিবেদন মই উপস্থিত আছো বৰপেটা সত্ৰত আৰু আজি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱ তিথি বৰপেটা সত্ৰতো পালন কৰা হৈছে মাধৱদেৱৰ তিৰুভাৱ তিথি বৰপেটা সত্ৰ মাধৱদেৱে স্থাপন কৰিছিল আৰু মাধৱদেৱৰ এই স্থাপন কৰা বৰপেটা সত্ৰত যি মাধৱদেৱ শংকৰদেৱ তেওঁলোকৰ যি তিৰুভাৱ তিথি পালন কৰা হয় আৰু শংকৰদেৱৰ তিথি পালন কৰা হয় সাতদিনীয়াকৈ ঠিক তেনেদৰে মাধৱদেৱৰ তিৰুভাৱ তিথি 10 দিনীয়াকৈ পালন কৰা হয় ইয়াত ৰাতিপুৱাৰ পৰাই আৰম্ভ হৈছে ইয়াত নাম কীৰ্তন আৰু ভক্তৰ সমাগম হৈছে মোৰ সহযোগী অন্যই দেখুৱাব আইসকলে ইয়াত নাম প্ৰসংগ কৰি আছে আমি পোনে পোনে দেখুৱাম আমাৰ আইসকলৰ নাম প্ৰসংগ Yeah.
এনেদরে আরম্ভ হয়েছে রাতেপুয়ার পরা বরপেটা সত্রত নাম কীর্তন আর এনেধরণে কিছু সময় পিছত বাপু সকলে নাম কীর্তন করব সত্রর কীর্তন ঘরত। আমার দেখা যায় যে বরপেটা সত্রত আই সকলে রাতেপুয়া প্রথমতে নাম কীর্তন করে, তারপর বাপু সকলে নাম কীর্তন করে। ইয়াত যথেষ্ট সংখ্যক ভক্ত উপস্থিত হয়, কিন্তু এইবেলি যেহেতুকে করোনা মহামারী চলি আছে তার কারণে ভক্ত সমাগম কম হয়ে আছে আর প্রতিজনে মাস্ক পরিধান করে অহা দেখা গেছে। ঠিক তেনেদরে ইয়াত যাধবদেবর তিরোভাব তিথি সেই অনুষ্টুপিয়াক পালন করা হয়েছে, যাতে ভক্ত সমাগম বেশি নহয় তার বাবে অনুরোধ করা হয়েছে যে সরকারি নীতি নির্দেশনা আছে, নীতি নির্দেশনার প্রতি লক্ষ্য রাখি অনুষ্টুপিয়াক পালন করা হয়েছে। রাষ্ট্রীয় ঘাইপথত চড়িছে গরু, পথারৰ পৰিৱৰ্তে কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এৰি দিছে জাকে জাকে গরু। গোপালকৰ কান্দন জ্ঞানহীনতাই ভয়ংকৰ বিপদ মাতিছে যান বাহন চালকসকলে। কাজিৰঙাত গরুৰ সন্ত্ৰা, গড় বাঘ সিংহ আদি বন্যজন্তু নহয়, পোহনীয়া গরুৰ সন্ত্ৰা সংঘটিত হয়েছে ইটোর পিছত সিটো দুর্ঘটনা। হয় এবার কাজিরঙাত গরুর সন্ত্রাস, এশিঙিয়া গড় বাঘ সিংহ আদি বন্যজন্তু নহয়। কাজিরঙা রাষ্ট্রীয় উদ্যানের মাঝে যা 37 নম্বর রাষ্ট্রীয় ঘাইপথত জাকে জাকে গরু। কহরা চারিআলি, রঙাজান, মাজলাইন, হাতিখুলি আদি অঞ্চলত রাজপথৰ উপর গরুই গরু, ভীষণ সমস্যাত যান বাহন চালক। যান বাহনের নিয়ন্ত্রণ হেরায় সংঘটিত হয়েছে ইটোর পিছত সিটো দুর্ঘটনা, আহত হয়েছে শিশু মহিলাকে ধরে বহু লোক। হাতিখুলিলেকে রাস্তাত গরুখিনি দেখা যায় আর এইখানে কারণে কেবাটাও অ্যাক্সিডেন্ট হয়েছে এইফালে। এই সংঘাত রাইজকও অনুরোধ করছি যাতে গরুখিনি নিজের নিজের গরুখিনি যাতে রাস্তার পর লো যায়। দুর্ঘটনার রোধের আরক্ষীয় রাষ্ট্রীয় ঘাইপথের খেদিবলগা হয়েছে গরুর জাক। চরণীয় পথারর পরিবর্তে রাষ্ট্রীয় ঘাইপথত গরু এরি দি একাংশ গোপালকে করেছে এই কান্দজ্ঞানহীন কার্য। উচিত পদক্ষেপ গ্রহণের স্থানীয় রাইজে প্রশাসনক আহ্বান জানাইছে। প্রশাসনক জানাও যে রাস্তার রাষ্ট্রীয় ঘাইপথ গোটে রাস্তাত গাড়ি চলি থাকে, গতি এই ঘাইপথত গরুবিল সাইড দিবর কারণে অনুরোধ জানালো রাইজক। কাজিরঙার বিতুপন বরা, News18 অসম নর্থ ইস্ট। সিটি টুনাল আরো আছে খবর, কিন্তু তার আগতে লৈছো পুনৰ এটা বিরতি। আগবাইছে আনমোল মারি প্লাস, সলনি করক জীবনের সাদ। পুৱতি নিশাৰ পৰা হোৱা নেৰা নেপেৰা বৰষুণৰ ফলত নবোদয় বিদ্যালয়লৈ যোৱা পথছোৱা খহাই লৈ যোৱাৰ ফলত স্থানীয় ৰাইজৰ লগতে বিদ্যালয়খনৰ শিক্ষক কৰ্মচাৰীৰ সমস্যা সৃষ্টি হয়। উল্লেখযোগ্য যে ধুবুৰী জিলাৰ গৌৰীপুৰ বিধানসভা সমষ্টিৰ ৰঙামাটি গাঁৱত অৱস্থিত নবোদয় বিদ্যালয় সংযোগীৰ একমাত্ৰ কাঠৰ দলংখন আজি দীৰ্ঘদিন পূৰ্বে জহি খহি গৈছে। বৰ্তমানে উক্ত দলংখন যোগাযোগৰ অনুপযোগী হৈ পৰাত দলঙৰ তলেদি মাটিৰে এটি উপপথ নিৰ্মাণ কৰা হৈছিল, কিন্তু যোৱা নিশা বৰষুণৰ ফলত পাহাৰৰ পৰা নামি অহা ঢলে উক্ত পথছোৱাও উটুৱাই লৈ যায়। মানে কোনো ল'ৰা ছোৱালীৰ গাৰ্জিয়ান বা ল'ৰা ছোৱালী বা টিচাৰে মানে ইয়াত মানে ধৰক আৰু কি জেলখানার মতো বন্দী হয়ে আছে, কোনো যাবার কোনো রাস্তা নাই। যোৰহাটত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তিয়কৰ শ্ৰীশ্ৰী আউনীআটী সত্ৰত দামোদৰ দেৱ বঁটা প্ৰদান অনুষ্ঠানত অংশ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। 2021 চনত আউনীআটী সত্ৰই প্ৰৱৰ্তন কৰিছিল এই বঁটা। দামোদৰ দেৱ বঁটা লাভ কৰা বিশিষ্ট লেখক সাংবাদিক মনোজ গোস্বামীয়ে সত্ৰৰ এক বৃক্ষৰোপণ কাৰ্যসূচীতো অংশ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে।
যোৰহাটত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তিয়কৰ শ্ৰীশ্ৰী আউনীআটী সত্ৰত দামোদৰ দেৱ বঁটা প্ৰদান অনুষ্ঠানত অংশ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। 2021 চনত আউনীআটী সত্ৰই প্ৰৱৰ্তন কৰিছিল এই বঁটা। দামোদৰ দেৱ বঁটা লাভ কৰে বিশিষ্ট লেখক সাংবাদিক মনোজ গোস্বামী। সত্ৰৰ এক বৃক্ষ ৰোপণ কাৰ্যসূচীতো অংশ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। গ্ৰেপ্তাৰ হ'ব নেকি ৰিয়া চক্ৰৱৰ্তী? আজি পুনৰ ৰিয়া চক্ৰৱৰ্তীক জেৰা কৰে ইডিয়ে। সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ গোচৰৰ তদন্ত দিনক দিনে অধিক জটিল হৈ পৰিছে। সুশান্তৰ মৃত্যুৰ ৰহস্যৰ লগতে দিনে দিনে ফাদিল হ'ব ধৰিছে বলিউডত ড্ৰাগছৰ জঘন্য জাল। দেওবাৰে নিশা ঘটনা সন্দৰ্ভত আৰু অনুজ কেশৱানী নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে চিবিআইয়ে। ঘটনাৰ সৈতে জড়িত থকাৰ অভিযোগত ৰিয়া চক্ৰৱৰ্তীৰ ভাতৃ আৰু পিতৃকো চিবিআইয়ে গ্ৰেপ্তাৰ কৰিছে। ৰিয়া চক্ৰৱৰ্তীৰ ভাষ্যমতে সুশান্ত সিং ৰাজপুতে সঘনাই মাৰিজুৱানা সেৱন কৰিছিল আৰু ইফালে সুশান্তৰ প্ৰেছক্ৰিপচন জাল কৰাৰ অভিযোগত সুশান্তৰ পিতৃ আৰু ভগ্নীৰ বিৰুদ্ধে গোচৰ কৰিছে ৰিয়াই। হাইলাকান্দিৰ জনস্বাস্থ্য কাৰিকৰী বিভাগত দুৰ্নীতি পানী যোগান আঁচনি ৰূপায়ণৰ নামত সংঘটিত হৈছে 10 কোটি টকীয়া কেলেংকাৰী। দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদত নামিল স্থানীয় ছাত্ৰ সন্থা। হাইলাকান্দিৰ জনস্বাস্থ্যত 10 কোটিৰ দুৰ্নীতি। দুৰ্নীতিৰ বিৰুদ্ধে ছাত্ৰ সন্থাৰ প্ৰতিবাদ। অভিযন্তা ঠিকাদাৰৰ নেতৃত্বত লুটৰাজ। হাইলাকান্দিত পানী যোগান আঁচনিৰ নামত বৃহৎ দুৰ্নীতি। মাটিজুৰি গ্ৰাম্য পানী যোগান আঁচনিৰ নামত সংঘটিত হৈছে 10 কোটি টকাৰ বৃহৎ দুৰ্নীতি। এই বৃহৎ দুৰ্নীতিৰ বিৰুদ্ধে এতিয়া সৰব হৈছে জিলা ছাত্ৰ সংস্থা। স্থানীয় ৰাইজৰ সহযোগত আছুৰ সদস্যসকলে এই দুৰ্নীতিৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ। জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু বিভাগীয় ঠিকাদাৰ ব্ৰজেন কলিতাৰ বিৰুদ্ধে মুৰ্দাবাদ ধ্বনিৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে। ইমান দিনৰ পৰা কাম চলি আছে, আজিলৈকে তেওঁ কাম সম্পূৰ্ণ কৰিব পৰা নাই। আৰু পুৰণীয়া যিবিলাক পাইপলাইন আছিল সেইবিলাক অলৰেডি ডেড বুলি ঘোষণা কৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগে। সেই পাইপলাইনৰ পৰা আমাক ৰাইজক তেওঁলোকে হাউচ কানেকশ্যন দিব বিচাৰিছে। অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি কাম কৰাৰ বাবে স্থানীয় ৰাইজ ক্ষুব্ধ হৈ পানীৰ পাইপলাইন আৰু টেংকৰ নিৰ্মাণ কাৰ্য বন্ধ কৰি দিয়ে। প্ৰতিবাদকাৰীসকলৰ অভিযোগ বিভাগীয় অভিযন্তা মেঘা দাস আৰু বিভাগীয় ঠিকাদাৰ ব্ৰজেন কলিতাৰ নেতৃত্বত চলিছে এনে বৃহৎ দুৰ্নীতি। বহিৰাগত এজন ঠিকাদাৰ ব্ৰজেন কলিতা, যিজনৰ ফাৰ্মৰ নাম হ'ল ডি কে আছাম এছ'চিয়েটছ আৰু মেছাৰ্চ আৰ এছ এণ্টাৰপ্ৰাইজ, তেওঁ ওচৰত আত্মসমৰ্পণ কৰিলে। এই বিভাগীয় মন্ত্ৰীৰ অতি ওচৰৰ মানুহ হয় তেওঁ। তেওঁৰ সহযোগত আজি এইবিলাক জনস্বাস্থ্য কাৰিকৰী বিভাগত দুৰ্নীতি চলি আছে আৰু আমি ৰাইজে পিয়ৰ ড্ৰিংকিং ৱাটাৰৰ পৰা বঞ্চিত হৈ আছোঁ। এটাৰ পিছত আন এটা দুৰ্নীতি সংঘটিত হৈছে হাইলাকান্দি জিলাত। সচেতন ৰাইজৰ প্ৰশ্ন, কেতিয়া শেষ হ'ব দুৰ্নীতি? ইফালে 10 বছৰৰ পৰা স্থানীয় ৰাইজ বিশুদ্ধ খোৱা পানীৰ অভাৱত পানী আৰু নলাৰ পানী খায়ে বিভিন্ন ৰোগৰ সন্মুখীন হ'বলগীয়া হৈছে। লক্ষণীয় কথা হ'ল, স্থানীয় ৰাইজে বাৰে বাৰে অভিযোগ কৰাৰ পিছতো জিলা প্ৰশাসন বা ৰাজ্য চৰকাৰে এনে দুৰ্নীতিগ্ৰস্ত বিষয়া আৰু ঠিকাদাৰৰ বিৰুদ্ধে আজিলৈকে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বাক্সা জিলাৰ জালা কদমগুৰিত চাঞ্চল্যকৰ ঘটনা। এগৰাকী মহিলাই কালদিয়া নদীত জাঁপ দি আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে। নদীৰ পাৰত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ চেণ্ডেল আৰু চাইকেল। শনিবাৰে পুৱা স্বামীগৃহৰ পৰা মাতৃগৃহলৈ যোৱাৰ পথত ৰহস্যজনকভাৱে নিৰ্দোষ হৈ পৰে মহিলাগৰাকী। কালান্তক কালদিয়াত মহিলাৰ মৰণ জাঁপ। কিয় আত্মহত্যা কৰিলে টুটুমণিয়ে? জালাহ কদমগুৰিত চাঞ্চল্য। বাক্সা জিলাৰ জালাহ কদমগুৰিত এক চাঞ্চল্যকৰ আত্মহত্যা। এগৰাকী মহিলাই কালদিয়া নদীত জাঁপ দি আত্মহত্যা কৰাৰ সন্দেহ। নদীৰ পাৰত উদ্ধাৰ মহিলাগৰাকীৰ চেণ্ডেল আৰু চাইকেল। মহিলাগৰাকী জালাহ আৰক্ষী চকীৰ অন্তৰ্গত কদমগুৰিত।
শনিবাৰে পুৱা স্বামীগৃহৰ পৰা মাতৃগৃহলৈ যোৱাৰ পথত মহিলাগৰাকী ৰহস্যজনকভাৱে নিৰুদ্দেশ হোৱাৰ লগতে জালাচকৰ ওচৰত কালদিয়া নৈৰ পাৰত চেণ্ডেল আৰু চাইকেলখন উদ্ধাৰ হোৱাত সৃষ্টি হয় চাঞ্চল্য। নদীখনৰ পাৰত চেণ্ডেল আৰু চাইকেলখন উদ্ধাৰ হোৱাত আৰক্ষী আৰু স্থানীয় লোকে মহিলাগৰাকীয়ে পানীত জাঁপ দিয়াৰ সন্দেহ প্ৰকাশ কৰিছে। জালাহৰ নিকটৱৰ্তী কদমগুৰি গাঁৱৰ নিবাসী মদন দাসৰ পত্নী দুটি এমাডিমা কন্যা সন্তানৰ মাতৃগৰাকীৰ নাম টুটুমণি দাস। কালি মোটামুটি 8:30 বজাত ঘৰৰ পৰা ওলাইছে মাকৰ ঘৰত আহিম বুলি, কিন্তু তাৰপিছত আমি 12:00 বজাত ঘৰৰ পৰা ফোন কৰি গম পাই গ'ল যে মাকৰ ঘৰত যোৱা নাই। তাৰপিছত আজি ৰাতিপুৱা আমি গম পালোঁ কি আমাৰ কালদিয়া নদীৰ পাৰত চাইকেলখন আৰু চেণ্ডেলযোৰ পৰি আছে, গতিকে আমি এটা ধৰি লৈছোঁ, ধাৰণা কৰি লৈছোঁ যে তাই নদীতে যাব বিচাৰে। ঘটনাস্থলীত শিমলা আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰে আৰু SDRFৰ জোৱানে কালদিয়া নৈৰ পানীত অভিযান চলায়। প্ৰকৃততে মহিলাগৰাকীয়ে কালদিয়া নদীত জাঁপ দি আত্মহত্যা কৰিছে নে পলায়ন কৰিছে, সেয়াহে ৰহস্যৰ বিষয় হৈ পৰিছে। অৱশ্যে আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব প্ৰকৃত ঘটনা। মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে সময় হৈছে চিটি18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।